বাপৰে, ইহঁত দুজনী দেখোন দুৰ্গা আৰু কালী। যিজন ল'ৰাক কলেজৰ সকলোৱে ভয় কৰে তাক চুচৰে থানালৈ লৈ আহিছে। ইহঁতৰ কথা নকবি আৰু, দুইজনী একেলগে থাকিলে কেতিয়া ক'ত কি কৰে একোৱে ঠিকনা নাই। এতিয়াতো যিফালে যাওঁ সেইফালে সেই ৰাজাক থানালৈ অনা কথাটোৱে চৰ্চা। দেখিলি, এতিয়া ৰাষ্ট্ৰপতিক আমাক পুৰস্কাৰ দিবলৈ কওঁ। ইমান সাহস দেখুৱাই নাথাকিবি। বেছি দাদাগিৰি কৰি থকা ছোৱালীক বিয়া কৰাবলৈ কোনো ল'ৰা নোলায়। দেউতা, তুমি টেনচন কিয় লৈছা? আমাৰ দুইজনীৰ এজনী অলৰেডি ফিটিং হৈয়ে গ'ল। অনুদা, হা, কি ফিটিঙৰ কথা কৈছ? তই ক'ৰবাত ল'ৰা চৰা চাই থৈছ নেকি? দেউতা, ৱেইট, অপেক্ষা কৰা, সময়ত সকলো গম পাবা। নে কি কওঁ অনুদা? দেউতা, মই গৈ থাকোঁ দিয়ক, কাম এটা আছে। যাৱনে? পতকে কি কামলৈ মনত পৰিল তোৰ? পিছত আহিম দিয়ক, কাম এটা আছে। কি হ'ল, নুবুজিলো। লাহে লাহে সকলো গম পাবা দেউতা। জানো কি সাধৰ কৰে ইহঁতে? দাদা, অ' জীৱন, কি খবৰ ভাই? আছোঁ দিয়ক, ক'ৰবালৈ গৈছিল। সেই ছোৱালীজনীৰ বস্তু কেইটামান লাগে, তাকে বজাৰৰ পৰা আহিল। বজাৰ কৰিলে? আমাৰ ছোৱালীজনীৰ মুখত শুনিলোঁ পাল্কীৰ কাৰণে বোলে ক'ৰবাৰ ল'ৰা এটা ওলাইছে। এৰা, ল'ৰা এটা ওলাইছে পিছে তাইহে দেখোন আগবাঢ়িব খোজা নাই। আমিনো জোৰকৈ কি সিদ্ধান্ত লওঁ কোৱাচোন। হয় দিয়ক, আজিকালিৰ ল'ৰা ছোৱালী, সিহঁতৰ সিদ্ধান্তটোহে আচল কথা। জানো ছোৱালীজনীয়ে কি ভাবি আছে। মই অৱশ্যে বিয়া বাৰু কথাটো লৈ বৰ বেছি খৰখেদা কৰিব বিচৰা নাই। পঢ়া শুনাখিনি শেষ কৰি লওক, তাৰপিছত দেখা যাওক কি হয়। তাই বৰ চিন্তাশীল ছোৱালী দাদা, গতিকে যি সিদ্ধান্ত লয় ভাবি চিন্তিয়ে ল'ব দিয়ক। তোমাৰ ছোৱালীজনীৰ বিয়া বাৰু কথা কিবা ভাবিছানে? আমিনো ক'ত বিয়া দিব পাৰিম দাদা, ৰিক্সা চলাই যি দুপইচা পাওঁ খাবলৈকে নোজোৰে দেখোন। তথাপি ভাল ল'ৰা এটা পালে তাইক গতাই দিয়া চিন্তা এটাত আছোঁ অৱশ্যে। জীৱন, তুমি ছোৱালীজনীৰ কাৰণে বৰ কষ্ট কৰিছা। একো এটা টিউচন নোহোৱাকৈ মেট্ৰিক ফাৰ্ষ্ট ডিভিজনত পাছ কৰিলে, তুমি ৰিক্সা চলাই তাইক কলেজত এডমিশ্যন দিয়াইছা, এইটো কম কথা নে? মাকৰ ইচ্ছা আছিল ছোৱালীক বি এ পাছ কৰোৱাৰ, সেই চিন্তা বুকুত বান্ধিয়েই মোক নিথৰুৱা কৰি গুচি গ'ল। কাৰ কেতিয়া মৰণ কোনে জানে জীৱন, তুমি মাত্ৰ ছোৱালীজনীক বি এটো পাছ কৰাৰ চেষ্টা কৰা, অন্ততঃ মাকৰ আত্মাই শান্তি পাব। তাকেই চেষ্টা কৰি আছোঁ দাদা, নাজানো তাইৰ কাৰণে কিমানখিনি কৰিব পাৰোঁ। গাভৰু ছোৱালী, ভয়েই লাগে। মাজে মাজে ভাব হয় কোনোবা এজনৰ লগত তাইৰ সংসাৰখন পাতি দিব পৰাহেঁতেন। জীৱন, তুমি তাইৰ কাৰণে চিন্তা নকৰিবা, ৰিজুৱে নিজক বচাই কেনেদৰে চলিব লাগে তাক ভালদৰে জানে। পঢ়া শুনাৰ ক্ষেত্ৰত কেতিয়াবা কিবা সহায় লাগিলে তুমি ক'বা, মই যি পাৰোঁ সহায় কৰি দিম। কম দাদা। তেনেহ'লে মই এতিয়া আহোঁ। যায়, যাওক।
এই এইটো নিবাৰণ বৰুৱাৰ ঘৰ হয়নে? হয় হয়। মই কি জানো, আপুনি কৰবাত কিবা গণ্ডগোল কৰি থৈ আহিছে চাগে, সেইকাৰণে আহিছে। মোৰ নিচিনা যুধিষ্ঠিৰৰ দৰে মানুহ এজনক তুমি খন্দে কৰা, তেনেহলে আমাৰ ঘৰলৈ পুলিচ কিয় আহিব বাৰু? মই কেনেকৈ জানো? ছাগলী মাংসৰ কেজি এনেই যাব। হব হব, পাঁচশই হওক বা হাজাৰে হওক, মাংস মই চাম। আপুনি দৰ্জাখন খুলকচোন, আকৌ বাজিছে, যাওক যাওক, খুলক কৈ গলনে? ঘৰত মূল মানুহ নাই নেকি? মূল মানুহ আছে আছে, বহকচোন বহক, মই মাতি দিছোঁ, বহক। আহক। নমস্কাৰ। নমস্কাৰ নমস্কাৰ, মই আপোনালোকৰ লোকেল থানাৰ অচি কৃষ্ণকান্ত ডেকা। হয়, এয়া আমাৰ গৃহস্থ। চৰি মানে নাই, মোৰ এই পোচাকযোৰ দেখি আপুনি ঘৰৰ ৰান্ধনি বুলি ভবাটো একো ভুল হোৱা নাই। অৱশ্যে ঘৰত ভাত বনোৱাৰ অভ্যাস মোৰো আছে, কিন্তু পোচাকযোৰ নিপিন্ধো। আপুনি ক'ব নালাগে, প্ৰত্যেকজন বিবাহিত পুৰুষেই এই কামটো কৰে। কোনোবাই যেনিবা পোচাক পিন্ধি কৰে, কোনোবাই যেনিবা নিপিন্ধে কৰে। আফটাৰ অল সংসাৰখন বচাই ৰখাৰ কথা আছে। মই কাউন্সিলৰ ঘৰলৈ আহিছিলোঁ। আমাৰ খাই ডিমেশ্বৰ হাজৰিকা। হয়, তেখেতেই কথাই কথাই ক'লে যে বাল্কিৰ ঘৰটো বোলে ওচৰতে। মই বোলো এইফালে আহিছোঁ যেতিয়া তেওঁৰ দেউতাক মাকৰ লগত এবাৰ চিনাকিটো হৈ যাওঁ, সেইকাৰণে আহিলোঁ। কলেজৰ ঘটনাটোৰ কাৰণে চাগে তাইক চিনি পায় নহয়নে? সেইদিনা ঘটনাটোত তাইক মই স্বচক্ষে দেখিছোঁ। অৱশ্যে পাল্কী নামটো মই আগতেও শুনিছোঁ মোৰ ল'ৰাৰ মুখত। ল'ৰা মানে? মই অনিৰ্বাণৰ দেউতাক। ল'ৰাটো প্ৰথমবাৰৰ কাৰণে ঘৰৰ পৰা যাবলৈ ওলাইছে, মাকৰ মন আপুনি ক'ত বুজিব? মিনতি, তোমাৰ ল'ৰা সঁচাকৈ ডাঙৰেই হ'ল। সি ল'ৰা নহয় ছোৱালী হোৱা হ'লে চাগে ইমান দিনে তাক বিয়াই দিলোহেঁতেন। হেৰি, আপুনি গুৱাহাটীলৈ ট্ৰান্সফাৰ ল'ব নোৱাৰেনে? কাৰে আগবঢ়াইছে প্ৰেগা নিউজ, ফিলিপছ হেয়াৰ ষ্ট্ৰেইটনাৰ, ষ্টাইলুইট কেয়াৰ, ট্ৰেন্ডছ, দ্য নেক্সট জেন ভাৰ্না, ইণ্টেলিজেণ্ট বাই ডিজাইন, টিভিএস ৱেগো আৰু নিহাৰ জেচমিন। তাৰমানে তুমি গুৱাহাটীলৈ যোৱাটো ফাইনেল? কি কৰিম, উপায় নাই, ইয়াতে মাষ্টাৰ ডিগ্ৰী কৰিব নোৱাৰিম নহয়। পঢ়া শুনা কৰাৰ কাৰণেতো যাবই লাগিব। দুবছৰহে? দুবছৰত কিমান মিনিট, কিমান ঘণ্টা, কিমান দিন জানা? দুবছৰত তোমাক নেদেখাকৈ কেনেকৈ থাকিম? দুদিন তোমাক নেদেখিলে থাকিব নোৱাৰোঁ।
আরে বাবা, মাঝে মাঝে ক্লাস অফ থাকিলে মই আহিম নহয়। তোমাৰ লগত চিনাকি হ'ব নালাগিছিল। কিয়? তেতিয়া একো সম্পৰ্কই গঢ়ি নুঠিলে হয় আৰু এনেদৰে এৰি যোৱাৰ কষ্ট অনুভৱেই কৰিব নালাগিলে হয়। কাৰোবাক জানো ইচ্ছা কৰিয়ে ভাল পাব পাৰে। প্ৰেমেই নিজে নিজেই কাৰোবাৰ হৃদয়ত অংকুৰিত হয়। তুমি মোক পাহৰি নোযোৱাটো অনু, তুমি বলিয়া হৈছা নেকি? মই তোমাক পাহৰা কথা সপোনতো ভাবিব নোৱাৰোঁ। তুমি মোৰ চাহ হৈ গোটেই জীৱন জুৰি থাকিবা। আন্ধাৰত চাহ হেৰাই যায়। তুমি কোনোবা আন্ধাৰ গহ্বৰত সোমাই গ'লে মোৰ চাহটো আঁতৰি পৰিব। আমাৰ প্ৰেমৰ জেউতিয়ে সদায় উজ্বলাই ৰাখি। চকুমুদি তুমি মোক বিশ্বাসত ল'ব পাৰা। চকুমুদি নহয়, অন্ধভাৱে মই তোমাক বিশ্বাসত লৈছোঁ অনু। মোৰ তেজৰ হীৰাই হীৰাই তুমি প্ৰবাহিত হৈ আছা। কি হ'ল মিনতি, ক'ত কি হোৱা দেখিলে? তুমি কান্দিছা নেকি? নাই, চকুত কিবা এটা পৰিছে। তুমি মোক মিছা মাতিছা মিনতি। মিছা কিয় মাতিম? আৰু ইয়াৰ কাপোৰবিলাক বেগত ভৰালাই যে। দুদিন পিছত সি যাবই দেখোন, সেইকাৰণে সময় পাওঁতে কাপোৰখিনি ভৰাই থৈ দিছোঁ। তোমাৰ চকুৰ পানীৰ কাৰণটো এতিয়া বুজিছোঁ মিনতি। ল'ৰাটো প্ৰথমবাৰৰ কাৰণে ঘৰৰ পৰা যাবলৈ ওলাইছে। মাকৰ মন আপুনি ক'ত বুজিব মিনতি? তোমাৰ ল'ৰা সঁচাকৈ ডাঙৰেই হ'ল। সি ল'ৰা নহয় ছোৱালী হোৱা হ'লে চাগে ইমান দিনে তাক বিয়াই দিলোহেঁতেন। হেৰি, আপুনি গুৱাহাটীলৈ ট্ৰান্সফাৰ ল'ব নোৱাৰেনে? তেতিয়া অন্তত সি ঘৰতে থাকি ইউনিভাৰ্চিটিত ক্লাছ কৰিব পাৰিলে হয়। এই ঠাইখনৰ পৰা মোৰ সোনকালে আঁতৰি যাবলৈ মন নাই বুইছা। ইয়াৰ মানুহবিলাক বৰ ভাল লাগিছে, আৰু ল'ৰাহে আঁতৰত থাকিব, বোৱাৰী দেখোন আমাৰ চকুৰ আগতে থাকিব। এতিয়ালৈকে মানুহঘৰৰ লগত ফৰ্মেলি কথা পতা হোৱাই নাই, আপোনাৰ বোৱাৰী হ'লেই নে? ফৰ্মেলিহে হোৱা নাই, ইনফৰ্মেলি দেখোন সকলো ঠিক ঠাক হৈয়ে আছে। আৰু কালি মই পালকিহঁতৰ ঘৰলৈ যাওঁতে ইনডাইৰেক্টলি তেনেকুৱা এটা ইংগিত দি থৈ আহিছোঁ। এইবোৰ ধেমালি কৰা কথা নহয়, দুটা জীৱন এক হোৱাৰ কথা, দুখন ঘৰ এক হোৱাৰ কথা, গতিকে সকলো কথা চিজিলকৈ হ'ব লাগে। কিজানি পালকিৰ মাক দেউতাকে আমাৰ ল'ৰাক দেখাই নাই বা চিনিয়ে নাপায়। ৰাইট ৰাইট, হ'ব পাৰে। গোটেই কথাবিলাক সোনকালে তেওঁলোকক জনাব লাগে। ময়ো কথা দিছোঁ দেউতা, তোৰ জীৱনৰ চৰম সিদ্ধান্তটো লওঁতে এবাৰো মা দেউতাক সোধাৰ প্ৰয়োজন অনুভৱ নকৰিলি? তুমি ৰিজুৰ কথা ভাবিলা যে, অইন ছোৱালীৰ কথা কিয় নাভাবিলা? তাই খুব ভাল ছোৱালী। দাৰিদ্ৰতাৰ বাবে তাইৰ দেউতাকক যি মই অপমান কৰিছিলোঁ, তাৰ বাবে মই বহুত মনকষ্ট পাইছোঁ। অনির্বাণ কোন ও মাজনী? হ্যাঁ, অনির্বাণ কোন? অনির্বাণ আমার কলেজতে পড়িছিল, সেইজনের কথা সুধিছানে? মই কোনজন তহতর কলেজত পড়িছিল নাজানো, কিন্তু দেউতাক যে পুলিশ সেইজনের কথা সুধিছো। তেও আমার কলেজতে পড়িছিল, বিএ পাস করিলে, লাষ্ট ছেমিষ্টাৰটোহে আমাৰ কলেজৰ পৰা দিছিল। অনিৰ্বাণৰ লগত তোৰ সম্পৰ্ক কি? নহয়, মানে অনিৰ্বাণ, সঁচা কথা কবি মাজনী, এইবোৰ কথাত কেতিয়াও মিছাৰ আশ্ৰয় নল'বি। মাৰে ঠিকেই কৈছে।
এইবোৰ কথাত মিছা মাতিব নালাগে। এজন অচিনাকি ল'ৰাৰ লগত নিজৰ জীৱনটো জড়িত হৈ যায়, গতিকে এইবোৰ কথা ছিৰিয়াছ। অনিৰ্বাণক মই ভাল পাওঁ মা। অনিৰ্বাণে মোক বিয়া কৰাম বুলি কথা দিছে। আৰু তই? ময়ো কথা দিছোঁ দেউতা। তোৰ জীৱনৰ চৰম সিদ্ধান্তটো লওঁতে এবাৰো মা দেউতাক সোধাৰ প্ৰয়োজন অনুভৱ নকৰিলি? তোমাক আমি এপাহ ফুলৰ দৰে আদৰ সাদৰ কৰি ডাঙৰ দীঘল কৰিছোঁ মাজনী। কোনো দিন একো বস্তুৰ অভাৱ বা কষ্ট অনুভৱ কৰিবলৈ দিয়া নাই। ঘৰখনৰ প্ৰতিটো কথাইটো আমি তিনিওজনে শ্বেয়াৰ কৰোঁ। কিন্তু ইমান ডাঙৰ কথা এটা, আনকি ঘৰখনৰ আটাইতকৈ ডাঙৰ সিদ্ধান্ত বুলি ক'ব পাৰি, সেয়াতে অকলে ল'লি? অনিৰ্বাণ ভাল ল'ৰা মা। এজন ল'ৰাক কেইদিনমান লগ পাই তই কেনেকৈ ক'ব পাৰ সি ভাল বুলি? অনিৰ্বাণক তই কেইদিন লগ পাইছ, কিমান জানো তাৰ বিষয়ে? প্লিজ দেউতা, তুমি না নকৰিবা। অনিৰ্বাণক মই বহুত ভাল পাওঁ, তাক নাপালে মই মৰি যাম। মই ছিৰিয়াছলি কৈছো অনিৰ্বাণ দা, কিন্তু তুমি হঠাৎ এনেকুৱা সিদ্ধান্ত ল'লা যে? অনিৰ্বাণ দা, ৰাজাৰ মাকৰ কেঞ্চাৰ। অ' মাই গড, লাষ্ট ষ্টেজ। মা হয়তো আৰু 3-4 মাহমান জীয়াই থাকিব। মই মাৰ অন্তিম আশাটো পূৰণ কৰিম বুলি ভাবিছোঁ। কিন্তু তোমালোকে ৰিজুৰ লগত পোনপটীয়াকৈ কথাটো নাপাতি মোক ক'লা কিয়, বুজি নাপালোঁ। অনিৰ্বাণ দা, মোক সকলোৱে গুণ্ডা বদমাছ বুলি জানে, মোক কোনেও সহজতে বিশ্বাসত নলয়। কিন্তু বিশ্বাস কৰক, মাৰ এই ইঞ্চিডেণ্টটোৰ পৰা মই সলনি হৈছোঁ। ক'ব পাৰে মই এতিয়া আপোনাৰ দৰে এজন ভাল মানুহ। আপোনাৰ পাল্কী আৰু মঞ্জুৰীৰ লগত ভাল সম্পৰ্ক? আকৌ পাল্কী আৰু মঞ্জুৰী ৰিজুৰ ভাল বান্ধৱী, গতিকে আপুনি ইহঁতক কথাটো কৈ দিব, সিহঁতে ৰিজুক ভালদৰে বুজাব পাৰিব। ঠিক আছে, মই পাল্কী আৰু মঞ্জুৰীক কথাটো বুজাম, যাতে ৰিজুক কথাটো কৈ মনাব পাৰে। কিন্তু চোৱা, মই দুদিনমান পিছত গুৱাহাটীলৈ যাম, তোমালোকৰ কথাটোত মই ইনভল্ভ হৈ থাকিব নোৱাৰিম। আপুনি জাষ্ট কথাটো অকণমান আগবঢ়াই দিলে হ'ব। তাইৰ ওচৰত যোৱাৰ সাহস মোৰ নাই জানেই। তাইৰ দেউতাকক কেইদিনমান আগত মই বৰ অপমান কৰিছিলোঁ। তুমি ৰিজুৰ কথা ভাবিলা যে, অইন ছোৱালীৰ কথা কিয় নাভাবিলা? তাই খুব ভাল ছোৱালী, দাৰিদ্ৰতাৰ বাবে তাইৰ দেউতাকক যি মই অপমান কৰিছিলোঁ তাৰ বাবে মই বহুত মনোকষ্ট পাইছোঁ, আৰু মই এই মনোকষ্টৰ পৰা মুক্তি বিচাৰোঁ। অনিৰ্বাণ দা, আপুনি ইয়াক হেল্প কৰিবনে? নিশ্চয় কৰিম। আপোনাক একো খবৰ নিদিয়াকৈ ইমান ডাঙৰ কথা এটা হঠাৎ এনেকৈ আলোচনা কৰিবলৈ অহাৰ বাবে আপুনি মোক বেয়া নাপাব। নাই নাই, কিয় বেয়া পাম? চাওক, আমি মাকবিলাকে সিহঁতক সৰু বুলি ভাবি থাকোঁ যদিও প্ৰেক্টিকেলি সিহঁত ডাঙৰ হৈছে, জনা হৈছে, গতিকে সিহঁতে যিহেতু নিজে এটা সিদ্ধান্ত লৈছে তাত আমি বাধা দিয়াটো উচিত হ'বনে? বাধা দিলেও জানো মানিব? সেইকাৰণে আমি ডাঙৰখিনিয়ে লগ হৈ কিবা এটা বুজাবুজিলৈ অহাটো ভাল হ'ব নেকি? এটা কাম কৰক, আপোনালোক আটাইয়ে এদিন আমাৰ ঘৰলৈ আহক, ল'ৰা ছোৱালী দুটাক সন্মুখত ৰাখি কথাখিনি আলোচনা কৰিলে ভাল হ'ব নিশ্চয়। আপুনি এটা বৰ ভাল সিদ্ধান্ত দিলে, সি অলপতে এম এ পঢ়িবলৈ গুৱাহাটীলৈ যাব, হয় নেকি? যদি সম্ভৱ হয় পাৰিলে সি যোৱাৰ আগতে কথাখিনি পতা ভাল হ'ব। আপুনি যেনেদৰে ভাল দেখে। ৰ'ব, আপুনি কলৈ যায়?
কেলে আপুনি আজি প্ৰথমবাৰৰ কাৰণে আমাৰ ঘৰলৈ আহিছে? চাহ একাপ নাখাব জানো? এৰা, যদি ভগৱানে কৰে আপুনি মোৰ বিয়নীয়ে হ'ব। বিয়নীৰ হাতেৰে চাহ একাপ খাবলৈ পালে বেয়া নালাগিব। এৰাটো আকৌ বাৰু, আপুনি বহকচোন। ঠিক আছে বাৰু। এয়া আমাৰ চকু পানী টকাৰ সময় নহয় জানো, এয়া আমাৰ সহাৰ সময়, জীৱনটো মৰমেৰে উপচাই পেলোৱাৰ সময়। ইমান মৰম নকৰিবা প্লিজ, মই বলিয়া হৈ যাম। তই বিচনাত থাকোঁতেই মই ডিউটিলৈ যাম, 4 বজাতে যাম। তই 8 বজাতহে যাবি? অঁ, তোক দুটামান কথা কৈ থওঁ। কেতিয়াও এনে কাম নকৰিবি যিবিলাক কামৰ বাবে তোক ভাল পোৱা মানুহবিলাকে যাতে লাজতে মুখ লুকুৱাবলগীয়া নহয় বা অন্তৰত আঘাত পায়। প্ৰথমবাৰৰ বাবে ঘৰৰ পৰা যাবলৈ ওলাইছোতো, সেইকাৰণে কৈছোঁ দেউতা। কারে আগবড়ালে প্রেগা নিউজ, ফিলিপস হেয়ার স্ট্রেটনার্স, স্টাইলউইট কেয়ার, ট্রেন্ডস, দ্য নেক্সট জেনভার্না, ইন্টেলিজেন্ট বাই ডিজাইন, টিভিএস ওয়েগো আর নিহার জ্যাসমিন।